কোনে দখল কৰিব সামগুৰি যুযুধান কংগ্ৰেছ বিজেপি যুজ অবিহনে এয়া ইউডিএফৰ পৃষ্ঠভংগ তথাপি সামগুৰি উপনিৰ্বাচনত আকৰ্ষণীয় হ'ব যুজ কিয়নো এইবেলি সামগুৰিৰ উপনিৰ্বাচনত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে তানজিল হুছেইনক বিজেপিয়ে টিকট দিছে দীপ্লু ৰঞ্জন শৰ্মাক দীপ্লু ৰঞ্জন তানজিলৰ মাজতেই হ'ব মূল যুঁজ কিন্তু 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া সামগুৰি সমষ্টিৰ উপনিৰ্বাচনত এইবেলি বহুকেইটা ফেক্টৰে ক্ৰিয়া কৰিব এফালে সামগুৰিত কংগ্ৰেছৰ বংশগত ৰাজনীতি ৰকিবুল হুছেইনে নিজ পুত্ৰক দিয়াইছে টিকট আনফালে বিজেপিৰ উন্নয়নমুখী যাত্ৰা আৰু বিকাশৰ ৰাজনীতি সামগুৰিত বিজেপিৰ শক্তি দীপ্লু ৰঞ্জন শৰ্মা বংশগত ৰাজনীতিৰ পৰা মুক্ত বিজেপি ইয়াৰ লগতে তুলনামূলক ব্যাখ্যাত ৰাইজে চাব দীপ্লু ৰঞ্জন তানজিলৰ বাকপটুতা স্বাভাৱিকতে তানজিলতকৈ বাকপটু দীপ্লু ৰঞ্জন ভোটাৰে চাব প্ৰাৰ্থীৰ আত্মবিশ্বাস এই সকলোখিনি পৰ্যবেক্ষণ কৰিলে দুয়োজন যুৱ নেতাৰ দুখ প্ৰতীক আনে কোৱাৰ সলনি নিজে নিজে বুজি ল'ব পাৰিব ভোটাৰে উল্লেখযোগ্য যে বিগত 2021ৰ নিৰ্বাচনত কংগ্ৰেছৰ ৰকিবুল হুছেইনে পাইছিল 81,123টা ভোট বিজেপিৰ অনিল শইকীয়াই পাইছিল 55,025টা ভোট এ জে পিৰ আবিদুৰ ৰহমানে পাইছিল 1,678টা ভোট এই সমষ্টিটো 2001ৰ পৰা দখলত ৰাখিছিল ৰকিবুল হুছেইনে বিগত লোকসভা নিৰ্বাচনত ধুবুৰীৰ পৰা ৰকিবুল হুছেইন নিৰ্বাচিত হোৱাৰ পাছত খালী হোৱা সামগুৰি এতিয়া কংগ্ৰেছে পুনৰ দখল কৰিব পাৰিবনে এই ক্ষেত্ৰত শাসকীয় বিজেপি হৈছে মূল প্ৰত্যাহ্বান ইয়াৰ মাজতে ধুবুৰীত ৰকিবুলৰ হাতত ধৰাশায়ী হোৱা বদৰুদ্দিন আজমলে বিজেপি কংগ্ৰেছক যুঁজিবলৈ দি এৰি দিলে যুঁজৰ পথাৰ এইবাৰ এয়া ইউডিএফে প্ৰতিদ্বন্দ্বিতা নকৰে সামগুৰি সমষ্টিত নিৰ্বাচন আয়োগৰ তথ্যমতে সামগুৰি সমষ্টিৰ পুৰুষ ভোটাৰৰ সংখ্যা 91,493 জন মহিলা ভোটাৰৰ সংখ্যা 89,350 গৰাকী ছাৰ্ভিছ ভোটাৰৰ সংখ্যা 292 গৰাকী সামগুৰিৰ মুঠ ভোটাৰ হ'ল 180,854 গৰাকী এই সমষ্টিটোত 197টা ভোট কেন্দ্ৰত এই 180,854 গৰাকী ভোটাৰে 13 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া উপনিৰ্বাচনত ঠিক কৰিব আচলতে দিছপুৰত কোন হ'ব সামগুৰিৰ প্ৰতিনিধি বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ